হেল্ল' প্ৰিয় বন্ধু বান্ধৱীসকল, নমস্কাৰ সকলোকে। আৰুপাৰ পাকঘৰলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মোৰ পাকঘৰত এটা নতুন ৰেচিপি বনাম বুলি আগবাঢ়িছোঁ। আহকচোন, মোৰ পাকঘৰত নাৰিকলেৰে এবিধ সুস্বাদু মিঠাই তৈয়াৰ কৰিম বুলি আগবাঢ়িছোঁ। আহকচোন, ভিডিঅ'টো সম্পূৰ্ণকৈ সকলোৱে চাওঁ। প্ৰথমে মই নাৰিকল আৰু চেনি প্ৰথমে ভাজি ল'ম। প্ৰিয় বন্ধু বান্ধৱীসকল, মোৰ ভিডিঅ'সমূহ চাই যদি ভাল পায় এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু পেজখন ফ'ল' কৰি দিব। প্ৰথমে মই নাৰিকলখিনি কেৰাহীত দি চেনিৰ লগত সানি লৈছোঁ। লৈ নাৰিকলৰ লাড়ু ইউজুৱেলি বনোৱাৰ দৰে মই নাৰিকলৰ লাড়ু বনাই ল'ম। চাওকচোন, নাৰিকলখিনি এটা হোৱালৈকে অকণমান ভাজি লওঁ, নাৰিকল আৰু চেনি। তাৰপিছত মই সৰু সৰু লাড়ু বনাই ল'ম, নাৰিকলৰ লস্কৰা বনোৱাৰ দৰে। এনেকৈ সৰু সৰু লাড়ু বনাই ল'ম। তাৰপিছত চাই থাককচোন, আনফালে মই এটা বাচনত পানী বহাই দিছোঁ, পানী উতলাই আছোঁ। তাৰপিছত তাতে মই ডাৰ্ক চকলেট কাটি লৈছোঁ। এই বাতি এটাত ডাৰ্ক চকলেট আৰু বাটাৰ দি এনেকৈ ডাৰ্ক চকলেটখিনি গলাই লৈছোঁ। চাওকচোন, এনেকৈ গলাই লৈছোঁ। উতলা পানীৰ ওপৰত বাতিটো দি এনেকৈ গলাই ল'ব লাগিব। গলাই লৈছোঁ। লৈ ট্ৰেখনত আনফালে অকণ বাটাৰ সানি লৈছোঁ। মই ট্ৰেখনত বাটাৰ সানি লৈছোঁ। লৈ এই নাৰিকলৰ লাড়ু যে মই বনাই থৈছিলোঁ, চাওকচোন, এডাল টুথপিকডালেৰে দি এনেকৈ এই চকলেটখিনিত এনেকৈ এটা লেয়াৰ দিছোঁ। চাওক, হাতেৰে ল'লে অলপ নষ্ট হৈ য'ত লাগি, সেইকাৰণে মই এনেকৈ টুথপিকডালত এটা খুচি এনেকৈ এটা লেয়াৰ দিছোঁ চকলেটৰ। আৰু এনেকৈ মই চকলেটৰ লেয়াৰটো দি বাটাৰ সানা ট্ৰেখনত থৈ গৈছোঁ, নহ'লে এৰাবলৈ দিগদাৰ হ'ব পিছত চকলেটটো টান হৈ গ'লে। চাওক, মই গোটেইখিনি লাড়ু এনেকৈ বাটাৰ সানি চকলেটৰ লেয়াৰ সানি এনেকৈ থৈ দিছোঁ বাটাৰ সানা ট্ৰেখনত। চাওকচোন, একদম সুন্দৰ এটা কলা ৰঙৰ, কফি ৰঙৰ এটা মিঠাই তৈয়াৰ হৈছে আৰু খাবলৈ বহুত টেষ্টি। মই কেইটামান বগা তিল দি অকণমান ডেক'ৰেশ্যন কৰি দিছোঁ। চাওকচোন, খন্তি এনেকৈ ধুনীয়াকৈ এৰি যায়। বাটাৰ সানি লৈছোঁ আৰু 10 মিনিটমান থৈ দিলে এনেকুৱা টান মানে কি আৰু চকলেটটো যেনেকুৱা হয় তেনেকুৱা, খাবলৈ বহুত সোৱাদ হয়। আপোনালোকে এনেকৈ বনাই চাব পাৰে। ধন্যবাদ।